অসম বিধানসভাত লোকসভাৰ অধ্যক্ষ ওম বিৰলা। শীতকালীন অধিবেশনৰ অন্তিম দিনা অসম বিধানসভাত বিধায়কসকলক সম্বোধন কৰিলে লোকসভাৰ অধ্যক্ষগৰাকীয়ে। ব্ৰহ্মপুত্ৰ কি ও নদী জো আমাৰ জীৱনধাৰা হয়, হম সব কি আস্থা বিশ্বাস, কামাখ্যা মাতাজী কা মন্দিৰ প্ৰাকৃতিক ৰূপ সে দেখা যায় तो असम अपने आप में इस देश का एक प्रमुख प्रदेश है। और कहते हैं कि जैसा जैसा कोई नहीं वैसा असम है, और यही असम की विशेषता है। শুকুৰবাৰে পুৱা অসম বিধানসভাত উপস্থিত হোৱা লোকসভাৰ অধ্যক্ষ ওম বিৰলাক বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আদৰণি জনোৱাৰ পিছতে কাৰ্ডবানাৰ প্ৰদান কৰা হয়। তাৰ পিছতে বিধানসভাৰ চেণ্ট্ৰেল হলত বিধানসভাৰ অধ্যক্ষ, মুখ্যমন্ত্ৰী, বিৰোধী দলপতি আৰু সকলো বিধায়িনী দলৰ দলপতিয়ে সম্বৰ্ধনা জনায়। বিধানসভাত আদৰণি ভাষণৰ পিছত বিধায়কসকলক সম্বোধন কৰে লোকসভাৰ অধ্যক্ষগৰাকীয়ে। ভাষণ প্ৰসংগত লোকসভাৰ অধ্যক্ষগৰাকীয়ে গণতান্ত্ৰিক ব্যৱস্থাক অধিক শক্তিশালী কৰি তুলিবলৈ সকলোকে আহ্বান জনায়। कम जितना अधिक सार्थक, सहभागितापूर्ण, पारदर्शी और समावेशी बनाएंगे, उतनी लोकतांत्रिक संस्थाएं ज्यादा जनता के प्रति जवाबदेह होगी। বিধানসভাত আইন প্ৰণয়ন কৰাৰ ক্ষেত্ৰত আইনখনৰ সৈতে জড়িত সকলো পক্ষ আৰু শাসক বিৰোধী সকলোৰে মাজত অধিক আলোচনাৰ পোষকতা কৰে লোকসভাৰ অধ্যক্ষই। কানুন বনাতে সময় हम जितने भी स्टेट होल्डर हैं, जिनके लिए कानून बन रहे हैं, उनसे चर्चा करें, संवाद करें, और जो जनप्रतिनिधि जनता से चुनकर आए हैं, उनकी बहुत बड़ी जिम्मेदारी बन जाती है कि कानून बनाते समय हमें व्यापक विचार विमर्श करना चाहिए, सदनों में व्यापक चर्चा संवाद करना चाहिए। जितनी कानून बनाते समय चर्चा संवाद होगा, उतने ही बेहतर कानून होंगे और उतना ही हम जनता का कल्याण कर पाएंगे। লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ এয়াই প্ৰথম অসম ভ্ৰমণ আৰু অসম বিধানসভালৈ অহা প্ৰথম গৰাকী লোকসভাৰ অধ্যক্ষ হল ওম বিৰলা। मुझे आज पहली बार इस असम में आने का मौका मिला। मुझे स्पीकर साहब ने बताया कि पहली बार लोकसभा के स्पीकर यहां पर आए, मेरे लिए बहुत गौरव का विषय है। লোকসভাৰ অধ্যক্ষগৰাকীৰ আগমন উপলক্ষে অসম বিধানসভা চৌহদত আয়োজন কৰা এক সাংস্কৃতিক অনুষ্ঠানত অংশ লৈ ওম বিৰলাই অসম বিধানসভাৰ এটা ৱেব পৰ্টেলো মুকলি কৰে। মানে মাননীয় অধ্যক্ষজীক আগ্ৰহ কিয়া কি লোকসভা আৰু বিধানসভাই আপস মে মিলকৰ এক লেজিষ্ট্ৰেচৰ বনায়, আৰু ইছকে লিয়ে আপনে শুৰুৱাত কি এক অচ্ছি শুৰুৱাত কি, আজ বিধানসভা কা এপ বনায়া হে, जिसमें विधानसभा एप में सीधी कार्रवाई होगी, आज के पत्र होंगे, कार्रवाई होगी, पुरानी मुझे माननीय मुख्यमंत्री ने बताया कि पुराने विधानसभा की कार्रवाई होगी, जितनी भी अभी तक डिबेट हुई है आने वाले समय में वह सब डिबेट इस ऐप पर होगी, ताकि सूचना प्रौद्योगिकी का अधिकतम उपयोग हम कर सकें। विधानसभा लोकसभा अध्यक्ष भाषण और कालसुआत सकल विधायक डिंगित आल फुलाम गामोसा বিধায়কসকলৰ সৈতে এক ফটো ছেশ্যনতো অংশ লয় লোকসভাৰ অধ্যক্ষগৰাকীয়ে। ব্যুৰো ৰিপৰ্ট, DY 365।